আমগুৰিৰ এক নং চিন্তামণি গড়ৰ একাংশ জোৱাৰীয়ে কেৰেপ নকৰে গৌৰীসাগৰ আৰক্ষী, মানে জোৱা খেলিবই, আৰক্ষীলৈ যেন কেৰেপেই নকৰে। শিৱসাগৰ জিলাৰ আমগুৰিৰ খনামুখ গাঁও পঞ্চায়তৰ অন্তৰ্গত এক নং চিন্তামণি গড়স্থিত পশু স্বাস্থ্য কেন্দ্ৰত সামগ্ৰী চুৰি হোৱা আৰু জোৱাৰ আড্ডা অনুষ্ঠিত হোৱাৰ সন্দৰ্ভত গৌৰীসাগৰ আৰক্ষীয়ে কঠোৰ হৈ এনে অসামাজিক কাৰ্যকলাপ বন্ধ কৰাৰ নিৰ্দেশ দিছিল যদিও আৰক্ষীক বুঢ়া আঙুলি দেখুৱাই পুনৰ বাটে ঘাটে আৰম্ভ কৰিছে জোৱাৰ আড্ডা। এক গোপন কেমেৰাত আবদ্ধ হোৱা জোৱাৰ দৃশ্যলৈ ভালদৰে মন কৰক। এই দৃশ্য দেখাৰ পাছতেই গা লৰিবনে গৌৰীসাগৰ আৰক্ষীৰ?